বিচিত্ৰ এই অসম, এফালে হিংসা আৰু আনফালে দয়া। হাইলাকান্দিত চলি থকা সংঘাতৰ বিপৰীতে ধৰ্মীয় সংকীৰ্ণতা আঁতৰাই এজনক জীৱন দিলে এগৰাকী সংখ্যালঘু যুৱকে। বিশ্বনাথৰ এটা পৰিয়ালৰ বাবে দেৱদূত হৈ আহিল মুন্না আনচাৰী। হাইলাকান্দি কাণ্ডক লৈ চেপা উত্তেজনা এতিয়াও মাৰ যোৱা নাই। বিশ্লেষণৰ উচ্চাকৈ আপোনাক কোনো প্ৰয়োজন নাই, কিন্তু তাৰ মাজতে এজন যুৱকে প্ৰমাণ কৰি দিলে এইখন অসম। এইখন শংকৰ আজানৰ দেশ, ইয়াত ধৰ্মীয় সংকীৰ্ণতাৰ কোনো স্থান নাই। নীলা চাৰ্ট পৰিহিত এইজন যুৱকক যে দেখিছে, এওঁ মুন্না আনচাৰী। তেওঁ এটি পৰিয়ালৰ বাবে আজি দেৱদূত হ'ল, সেয়েহে পৰিয়ালটোৱে এনেদৰেই আৱেগিক হৈ পৰিল। সম্পৰ্ক নাই যদিও আজি মোৰ কাৰণে তেখেতে যি মহান চিন্তা কৰি তেজ দিছে মোৰ মাৰ কাৰণে, আজি আমাৰ তেজৰ সম্পৰ্ক হৈছে বুলি মই আপোনাৰ খবৰ জৰিয়তে মই জনাব বিচাৰিছোঁ। আচলতে চিকিৎসালয়ৰ বিচনাত এইগৰাকী মহিলা যে দেখিছে, জটিল ৰোগত আক্ৰান্ত হৈ এসপ্তাহ ধৰি ৰেৱতী বৰা নামৰ এই মহিলাগৰাকী চিকিৎসাধীন হৈ আছে। বিগত এক সপ্তাহ ধৰি বি নিগেটিভ তেজৰ অভাৱত মহিলাগৰাকীয়ে যুঁজি আছিল মৃত্যুৰ সৈতে। অতিকৈ দুৰ্লভ বি নিগেটিভ তেজ বিচাৰি পোৱা নাছিল পৰিয়ালে। বিশ্বনাথৰ অসামৰিক চিকিৎসালয়ৰ ৰক্ত ভাণ্ডাৰতো নাছিল বি নিগেটিভ তেজ। এনে সময়তে পৰিয়ালটোৰ বাবে দেৱদূত হৈ আহি উপস্থিত হ'ল মুন্না আনচাৰী। মহিলাগৰাকীৰ বাবে প্ৰদান কৰিলে তেজ। তাতোকৈ উল্লেখনীয় কথাটো হ'ল, ইছলাম ধৰ্মী যুৱক মুন্নাই ৰোজা ৰাখি আছিল। মহিলাগৰাকীৰ প্ৰাণ বচাবৰ বাবেই তেওঁ ভংগ কৰিলে ৰোজা। তিনি চাৰিদিন ধৰি বিচাৰি থকা হৈছিল, পাছত মই কণ্টেক্টত আহি ইয়াত আহি দিলোঁ। নাই, মই আজি ৰোজা ৰখা নাই। আজি যিহেতু মই আগতীয়াকৈ গম পাওঁ ব্লাড দিম কালি অহাকালি, গতিকে মই আজি ৰোজা নাছিলোঁ। এইকেইদিন আপুনি ৰোজাত আছিলে? ৰোজা স্বাভাৱিকতেই মুন্নাৰ প্ৰতি কৃতজ্ঞ হৈ পৰিল মহিলাগৰাকীৰ পুত্ৰ। এগৰাকী ইছলাম ধৰ্মীয় যুৱক, মই সঁচাকৈ আচৰিত হৈছোঁ। তেজৰ সম্পৰ্ক নাই যদিও আজি মোৰ কাৰণে তেখেতে যি মহান চিন্তা কৰি তেজ দিছে মোৰ মাৰ কাৰণে, আজি আমাৰ তেজৰ সম্পৰ্ক হৈছে বুলি মই আপোনাৰ খবৰ জৰিয়তে মই জনাব বিচাৰিছোঁ অসমৰ অসমবাসী ৰাইজক, যে আমি ধৰ্মীয় বিভেদ কৰি লাভ নাই। আমি তেজৰ সম্পৰ্ক জৰিয়তেহে আমাৰ সম্পৰ্কটো অধিক মজবুত কৰিব লাগে বুলি মই এই আপোনালোকৰ মিডিয়াৰ জৰিয়তে আজি প্ৰকাশ কৰিছোঁ। আৰু মুন্না আনচাৰীৰ মহান যিটো চিন্তা, এই চিন্তাক মই কৃতজ্ঞতা জনাইছোঁ। আৰু মুন্না আনচাৰীৰ দৰে আমাৰ অসমৰ ইছলাম ধৰ্মৰে হওক, আমাৰ হিন্দু ধৰ্মৰে হওক, সকলোৱে এনেধৰণৰ পন্থা অৱলম্বন কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। আৰু যিহেতু এতিয়া ৰমজান মাহ চলি আছে, তেওঁলোকৰ ৰোজা চলি আছে, তাৰ মাজতো তেওঁ যে ব্লাড দিবলৈ আহিছে, আপোনালোকক সহায় কৰিছে, সেই ক্ষেত্ৰত কি ক'ব? সেই ক্ষেত্ৰত একদম মই ক'বলৈ মোৰ ভাষা নাই। আৰু এইটো ডাঙৰ এটা যিটো তেওঁলোকৰ পবিত্ৰ ৰমজান মাহ, সেই ৰমজানতে তেখেতসকলৰ সুস্বাস্থ্য, তেওঁলোকৰ যিটো চিন্তা, ধৰ্মীয় চিন্তা, সেইটোকে ৰমজান মাহৰ তেখেতে পালন কৰি এগৰাকী মহিলাক, বয়সস্থ মহিলাক জীৱনদান দিবলৈ অহাটো তাতকৈ অধিক মহান কাৰ্য বুলি মই। ৰাজ্যত একাংশ দুষ্টচক্ৰই ধৰ্মৰ নামত কালিমা সানি থকাৰ সময়তেই প্ৰমাণ কৰে অসম সদায় অসমেই। অসমীয়া সমাজ সদায়েই ধৰ্মীয় সংকীৰ্ণতাৰ ঊৰ্ধত। ভিডিঅ' জাৰ্ণেলিষ্ট বুবুৰ সহযোগত বিশ্বনাথ চাৰিআলিৰ পৰা আমিৰ খান, আছাম টক্স। বিচিত্ৰ।